এয়া আকাশবাণী। বাতৰি পঢ়িছে ভাস্বতী চক্ৰৱৰ্তীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুদিনীয়া ভ্ৰমণসূচীৰে দক্ষিণ কোৰিয়াত উপস্থিত হৈছেগৈ। ভ্ৰমণৰ সময়ছোৱাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰত কোৰিয়া ব্যৱসায়িক বৈঠকক সম্বোধন কৰাৰ লগতে ভাৰত কোৰিয়া ষ্টাৰ্ট আপ হাবো মুকলি কৰিব। ছৌদি আৰবৰ যুৱৰাজ মহম্মদ বিন ছলমান বিন আব্দুলাজিজ অল ছৌদে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অনুৰোধ মৰ্মে ছৌদি আৰবৰ কাৰাগাৰত বন্দী হৈ থকা 850 জন ভাৰতীয় কাৰাবন্দীক মুকলি কৰি দিবলৈ নিৰ্দেশ দিছে। ভাৰতে ছৌদি আৰবৰ জনসাধাৰণক ই ভিছা ব্যৱস্থাৰ সুবিধা প্ৰদান কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। ভাৰতে হেগত থকা আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ক কুলভূষণ যাদৱৰ মৃত্যুদণ্ড খাৰিজ কৰিবলৈ আহান জনাইছে। জম্মু কাশ্মীৰ চৰকাৰে ৰাজ্যখনৰ 18 জন হুৰিয়ত নেতাৰ নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰিছে আৰু বাংলাদেশৰ ৰাজধানী ঢাকাৰ পুৰণি অংশত থকা এটা ভৱনত সংঘটিত বিধংসী অগ্নিকাণ্ডত কমেও 41 জন লোক নিহত হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুদিনীয়া ভ্ৰমণসূচীৰে দক্ষিণ কোৰিয়াৰ ৰাজধানী ছিউলত উপস্থিত হৈছে। উচ্চস্তৰীয় ভ্ৰমণে দুয়োখন দেশৰ মাজত থকা বিশেষ কৌশলগত পৰ্যায়ৰ সম্বন্ধক যোৱা কিছু বছৰত এটা বিশেষ পৰ্যায়লৈ উন্নীত কৰিছে। ভ্ৰমণৰ সময়ছোৱাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰত কোৰিয়া ব্যৱসায়িক বৈঠকক সম্বোধন কৰাৰ লগতে ভাৰত কোৰিয়া ষ্টাৰ্ট আপ হাবো মুকলি কৰিব। প্ৰধানমন্ত্ৰী মোদীৰ এই ভ্ৰমণে কোৰিয়াৰ অধিক কোম্পানীক ভাৰতত বিনিয়োগ কৰা আৰু দ্বিপাক্ষিক ব্যৱসায় বাণিজ্যক উদগনি যোগোৱাত যথেষ্ট সহায় কৰিব। দুয়োখন দেশৰ মাজত থকা বৰ্তমানৰ 2 কোটি 10 লাখ ডলাৰৰ ব্যৱসায়ক 2030 চনৰ ভিতৰত 5 কোটি ডলাৰলৈ উন্নীত কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভ্ৰমণৰ সময়ছোৱাত কিমহে চহৰৰ পৌৰপতিকো সাক্ষাৎ কৰিব। উল্লেখযোগ্য যে অযোধ্যাৰ লগত এই চহৰখনৰ প্ৰাচীন কালৰে পৰা এটা সম্বন্ধ আছে বুলি বিশ্বাস কৰা হয়। মহাত্মা গান্ধীৰ 150 বছৰীয়া জয়ন্তী উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জোনছে বিশ্ববিদ্যালয়ৰ ছিউল চৌহদত থকা মহাত্মা গান্ধীৰ আৱক্ষ মূৰ্তিও উন্মোচন কৰিব। প্ৰধানমন্ত্ৰীয়ে দক্ষিণ কোৰিয়াত থকা ভাৰতীয় সম্প্ৰদায়ৰ লোকসকলৰ সৈতেও আলোচনাত মিলিত হ'ব। দেশখনৰ ৰাষ্ট্ৰপতি মুনৰ সৈতে কাইলৈ শ্ৰীমোদীয়ে দ্বিপাক্ষিক আলোচনাত মিলিত হ'ব। ছৌদি আৰবৰ যুৱৰাজ মহম্মদ বিন ছলমান বিন আব্দুলাজিজ অল ছৌদে ছৌদি আৰবৰ কাৰাগাৰত বন্দী হৈ থকা 850 জন ভাৰতীয় কাৰাবন্দীক মুকলি কৰি দিবলৈ নিৰ্দেশ দিছে। কালি নতুন দিল্লীত দুয়োগৰাকী নেতাৰ মাজত অনুষ্ঠিত আলোচনাৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহানক্ৰমে ছৌদি আৰবৰ যুৱৰাজে এই নিৰ্দেশ দিয়ে। বিদেশ পৰিক্ৰমা মন্ত্ৰালয়ৰ সূত্ৰই প্ৰকাশ কৰা মতে ভাৰতে ছৌদি আৰবৰ জনসাধাৰণক ই ভিছা ব্যৱস্থাৰ সুবিধা প্ৰদান কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। এটা যুটীয়া বিবৃতিত কোৱা হৈছে যে নেতা দুগৰাকীৰ মাজত অনুষ্ঠিত আলোচনাৰ সময়ছোৱাত বিনিয়োগৰ লগতে গৱেষণা আৰু বিকাশৰ ক্ষেত্ৰত থকা দেশ দুখনৰ মাজৰ সহযোগিতা আৰু পুনৰ নবীকৰণযোগ্য শক্তিখণ্ডৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ কৰা হয়। নেতা দুগৰাকীৰ মাজত হোৱা আলোচনাৰ সময়ছোৱাত ছৌদি আৰবে বিদেশী কোম্পানী বন্ধ হৈ যোৱাৰ ফলত দেশখনত শেহতীয়াকৈ অসুবিধাৰ সন্মুখীন হোৱা ভাৰতীয় কৰ্মচাৰীসকলৰ সমস্যা দূৰ কৰাৰ বাবেও সন্মতি প্ৰকাশ কৰে। দুয়োগৰাকী নেতাই সন্ত্ৰাসবাদক আন দেশৰ বিৰুদ্ধে ব্যৱহাৰ নকৰিবলৈ দেশসমূহক আহান জনোৱাৰ লগতে সন্ত্ৰাসবাদৰ আন্তঃগাঁথনিক ধবংস কৰাৰ লগতে সন্ত্ৰাসবাদক বিত্তীয় সাহায্যৰ লগতে আন যিকোনো ধৰণৰ সাহায্য আগবঢ়াই উদগনি নোযোগোৱাৰ বাবেও দেশসমূহক আহান জনায়। উভয় দেশে আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদৰ ক্ষেত্ৰত ৰাষ্ট্ৰসংঘৰ সৰ্বাংগীন বৈঠক আহান কৰাৰ দৰে ব্যৱস্থা গ্ৰহণ কৰি আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়সমূহক সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবেও আহান জনায়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ছৌদি আৰবৰ যুৱৰাজে জম্মু কাশ্মীৰত যোৱা 14 ফেব্ৰুৱাৰীত ভাৰতীয় নিৰাপত্তা বাহিনীৰ ওপৰত সন্ত্ৰাসবাদীয়ে চলোৱা আক্ৰমণক তীৱ ভাষাৰে গৰিহণা দিয়ে। দুয়োগৰাকী নেতাই ব্যৱসায় বাণিজ্য, শক্তি, নিৰাপত্তা আৰু সাংস্কৃতিক ক্ষেত্ৰত হোৱা বিকাশৰ বাবে সন্তোষ প্ৰকাশ কৰে। দুয়োখন দেশে দেশ দুখনৰ মাজত থকা কৌশলগত অংশীদাৰিত্ব পৰিষদ গঠনৰ জৰিয়তে অধিক শক্তিশালী কৰাৰ ওপৰতো গুৰুত্ব আৰোপ কৰে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কৈছে যে বৰ্তমান সময়ত সন্ত্ৰাসবাদ মানৱীয়তাৰ বাবে বৃহৎ প্ৰত্যাহ্বানৰূপে দেখা দিছে। তেওঁ কয় যে ছৌদি আৰব আৰু আন বিশ্ব সম্প্ৰদায়সমূহে বেয়া শক্তিসমূহক পৰাজিত কৰাৰ বাবে একগোট হোৱা প্ৰয়োজন। ছৌদি আৰবৰ যুৱৰাজ মহম্মদ বিন ছলমান বিন আব্দুলাজিজ অল ছৌদৰ সন্মানত কালি সন্ধিয়া ৰাষ্ট্ৰপতি ভৱনত আয়োজিত ভোজমেলত ৰাষ্ট্ৰপতি শ্ৰীকোবিন্দে এই কথা প্ৰকাশ কৰে। শ্ৰীকোবিন্দে কয় যে সন্ত্ৰাসবাদৰ দৰে ঘটনাৰ সৈতে জড়িত লোকসকলৰ সমাজত কোনো স্থান নাই। তেওঁ লগতে কয় যে ছৌদি আৰবৰ বিকাশৰ ক্ষেত্ৰত
ভাৰত এখন শক্তিশালী আৰু বিশ্বাসযোগ্য অংশীদাৰ হবলৈ বিচাৰে। ৰাষ্ট্ৰপতিয়ে কয় যে ভাৰতীয় কোম্পানীসমূহে ছৌদি আৰবত বিনিয়োগ কৰিছে আৰু দেশখনত বিশেষকৈ প্ৰযুক্তি খণ্ডত নিয়োগৰ সৃষ্টি কৰিছে, যিটো ভাৰতৰ শক্তিশালী দিশ। প্ৰথমবাৰৰ বাবে ভাৰত ভ্ৰমণলৈ অহা যুৱৰাজ মহম্মদ বিন ছলমানক সম্ভাষণ জনাই তেওঁ কয় যে ছৌদি আৰবৰ সৈতে ভাৰতৰ সৌহাৰ্দ্যপূৰ্ণ আৰু বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছে। তেওঁ কয় যে যোৱা কিছু বছৰত দুয়োখন দেশৰ মাজত থকা দ্বিপাক্ষিক ব্যৱসায় বাণিজ্যই চকুত লগাকৈ প্ৰসাৰ লাভ কৰিছে। তেওঁ লগতে কয় যে শক্তিখণ্ডৰ ক্ষেত্ৰত ছৌদি আৰব ভাৰতৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বন্ধু ৰাষ্ট্ৰ হিচাপে পৰিগণিত হৈ আহিছে। তেওঁ কয় যে দুয়োখন দেশৰ মাজত থকা ক্ৰেতা বিক্ৰেতাৰ সম্বন্ধক কৌশলগত পৰ্যায়লৈ উন্নীত কৰাৰ প্ৰয়োজন আছে। ভাৰতে পাকিস্তানৰ কুখ্যাত সামৰিক আদালতৰ কাম কাজত প্ৰশ্ন উত্থাপন কৰিছে আৰু হেগত থকা আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত কুলভূষণ যাদৱৰ মৃত্যুদণ্ড খাৰিজ কৰিবলৈ আহান জনাই কৈছে যে পাকিস্তানে যাদৱক হেঁচা প্ৰয়োগ কৰি স্বীকাৰোক্তি লৈছিল। উল্লেখযোগ্য যে ভাৰতীয় নৌসেনাৰ অৱসৰপ্ৰাপ্ত বিষয়া যাদৱক 2017 চনৰ এপ্ৰিল মাহত পাকিস্তানৰ সামৰিক আদালতে চোৰাংচোৱাগিৰি আৰু সন্ত্ৰাসবাদত জড়িত থকাৰ অভিযুক্ত কৰি মৃত্যুদণ্ডৰে দণ্ডিত কৰিছিল। ভাৰতে এই মৃত্যুদণ্ডৰ বিৰুদ্ধে তীৱ প্ৰতিক্ৰিয়া জনাইছিল। বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ যুটীয়া সচিব দীপক মিট্টালে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত পাকিস্তানৰ সামৰিক আদালতৰ ৰায়ক খাৰিজ কৰাৰ লগতে তেওঁক মৃত্যুদণ্ড দিয়াৰ পৰা পাকিস্তানক বাধা দিবলৈ আহান জনায়। কালি এই গোচৰৰ শুনানিৰ তৃতীয় দিনা আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত শ্ৰীমিট্টালে যাদৱক মুকলি কৰি দিবলৈ আৰু সুৰক্ষিতভাৱে ভাৰতলৈ প্ৰত্যাৰ্পণ কৰাটো সুনিশ্চিত কৰিবলৈ অনুৰোধ জনায়। জম্মু কাশ্মীৰ চৰকাৰে ৰাজ্যখনৰ 18 হুৰিয়ত নেতাৰ নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰিছে। গৃহ বিভাগৰ মুখপাত্ৰই প্ৰকাশ কৰা মতে বিচ্ছিন্নতাবাদী নেতাকেইজনক নিৰাপত্তা প্ৰদান কৰাটো ৰাজ্যৰ মূল্যৱান সম্পদসমূহৰ অপব্যৱহাৰৰ বাহিৰে অইন একো নহয়। নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰা নেতাকেইগৰাকী হ'ল ছাছ গিলানী, আগা ছৈয়দ মজভী, মৌলবী আব্বাছ আনচাৰী, য়াছিন মালিক, ছলিম গিলানী, ছহিদুল ইছলাম, জফৰ আকবৰ ভাট, নঈম আহমদ খান, মুখতাৰ আহমদ ৱাজা, ফাৰুক আহমদ কিছলু, মজৰুৰ আব্বাছ আনচাৰী, আগা ছৈয়দ, আব্দুল হুছেইন, আব্দুল গনি শ্বাহ আৰু মহম্মদ মুজাদিক ভাট। যোৱা দেওবাৰে 4 নেতা নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰাৰ পিছত অতিৰিক্তভাৱে এই 14 নেতা নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰা হৈছে। ডি এম কে আৰু কংগ্ৰেছে আগন্তুক লোকসভা নিৰ্বাচনত তামিলনাডু আসন ভগাই ল'বলৈ সিদ্ধান্ত লৈছে। তামিলনাডুত কংগ্ৰেছে 9 লোকসভা আসনত আৰু চুবুৰীয়া কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰীৰ একমাত্ৰ আসনখনত প্ৰতিদ্বন্দ্বিতা কৰিব। তামিলনাডুৰ দায়িত্বত থকা কংগ্ৰেছৰ মুকুল ৱাছনিকে কালি ৰাজ্যখনৰ দলৰ নেতাসকলৰ সৈতে আলোচনা কৰে আৰু পাছত ডি এম কেৰ মুখ্য কাৰ্যালয়লৈ গৈ দলটোৰ সভাপতি এম কে ষ্টেলিনৰ সৈতে বৈঠকত মিলিত হয়। এই বৈঠকৰ পাছতে বিয়লি শ্ৰীষ্টেলিন আৰু তামিলনাডুৰ কংগ্ৰেছ কমিটীৰ সভাপতি কে এছ আলাগাৰীয়ে আসন ভগাই লোৱাৰ বাবে সহমত প্ৰকাশ কৰে। সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত শ্ৰীষ্টেলিনে কয় যে কালি কেৱল এইখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সেই বিষয়ে সিদ্ধান্ত লোৱা হয় আৰু পৰৱৰ্তী সময়ত কোনকেইখন আসনত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিব সেই সন্দৰ্ভত সিদ্ধান্ত লোৱা হ'ব। বাংলাদেশৰ ৰাজধানী ঢাকাৰ পুৰণি অংশত থকা এটা ভৱনত কালি সংঘটিত বিধ্বংসী অগ্নিকাণ্ডত কমেও 41 লোক নিহত হৈছে। এই ভৱনটোক ৰাসায়নিক গুদাম হিচাপেও ব্যৱহাৰ কৰা হৈছিল। বাংলাদেশ অগ্নিসেৱাৰ মুৰববী আলী আহমেদে সংবাদদাতাসকলক জনাইছে যে এতিয়ালৈকে 41 লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। তেওঁ লগতে কয় যে মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। গেছ চিলিণ্ডাৰৰ বিস্ফোৰণৰ ফলত সূত্ৰপাত হোৱা অগ্নিকাণ্ডটো ভৱনটোত থকা ৰাসায়নিক দ্ৰব্যই অধিক ভয়াৱহ কৰি তোলে বুলি তেওঁ জানিবলৈ দিয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুদিনীয়া ভ্ৰমণসূচীৰে দক্ষিণ কোৰিয়াত উপস্থিত হৈছে। ভ্ৰমণৰ সময়ছোৱাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰত কোৰিয়া ব্যৱসায়িক বৈঠকক সম্বোধন কৰাৰ লগতে ভাৰত কোৰিয়া ষ্টাৰ্টআপ হাবো মুকলি কৰিব। ছৌদি আৰবৰ যুৱৰাজ মহম্মদ বিন ছলমান বিন আব্দুল্লাজিজ অল ছৌদে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অনুৰোধ মৰ্মে ছৌদি আৰবৰ কাৰাগাৰত বন্দী হৈ থকা 850 ভাৰতীয় কাৰাবন্দীক মুকলি কৰি দিবলৈ নিৰ্দেশ দিছে। ভাৰতে ছৌদি আৰবৰ জনসাধাৰণক ই ভিছা ব্যৱস্থাৰ সুবিধা প্ৰদান কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। ভাৰতে হেগত থকা আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ক কুলভূষণ যাদৱৰ মৃত্যুদণ্ড খাৰিজ কৰিবলৈ আহান জনাইছে। জম্মু কাশ্মীৰ চৰকাৰে ৰাজ্যখনৰ 18 হুৰিয়ত নেতা নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰিছে আৰু বাংলাদেশৰ ৰাজধানী ঢাকাৰ পুৰণি অংশত থকা এটা ভৱনত সংঘটিত বিধ্বংসী অগ্নিকাণ্ডত কমেও 41 লোক নিহত হৈছে। আমাৰ এতিয়াৰ বাতৰি ইমানেই।